আমাক এসপ্তাহ আগত ট্রেনিং দিছে, কালি রাতে দুপরিয়া ডিউটি করছো, আবেলি আমাক জানা হয়েছে তোমালোকর চাকরি নাই। আমি অনুরোধ করছো আমাক আটাইকে রাখক, নহলে আমি স্যার মানে করবলগিয়া একো নাই, মানে আমাক সুসাইড করবলে বাধ্য হম। সেইকাৰণে আজি আমি জানিব আহিছোঁ যে আমাৰ চাকৰি কিহৰ নাই, আমাৰ চাকৰি যদি আপোনালোকে কাটিবই মন আছিলে আমাক আগতীয়াকৈ কিয় জনোৱা হোৱা নাই, কিহৰ কাৰণে হৈছে আমিও ক'ব নোৱাৰোঁ। আমি কালি ৰাতিপুৱা ডিউটি কৰিছোঁ, আবেলিহে আমি গম পাইছোঁ আমাৰ চাকৰি নাই। সেইকাৰণে আজি আমি জানিব আহিছোঁ যে আমাৰ চাকৰি কিহৰ নাই, আমাৰ চাকৰি যদি আপোনালোকে কাটিবই মন আছিলে আমাক আগতীয়াকৈ কিয় জনোৱা হোৱা নাই। আমাক যেতিয়া চাৰি বছৰ পাঁচ বছৰলৈকে আমি চাকৰি কৰিয়ে আছোঁ, তেতিয়া যেতিয়া প্ৰথমত চাকৰি ওলাইছে তেতিয়া আপোনালোকে কিয় কোৱা নাই যে আমাৰ বি এছ চি লাগিব বা আমাৰ হায়াৰ ছেকেণ্ডেৰী ছায়েন্স লাগিব? আমাক নন বি এছ চি কেইটাক দি পেলাই চাকৰিটো প্ৰথমত চলোৱালে, তাৰপিছত পাঁচ বছৰ হৈ গ'ল, স্কিম ছাকচেছ হৈ গ'ল, এতিয়া আপোনালোকে আমাক ওলাই দি আছে। আমাক ওলোৱা আগত জনাব লাগে, একমাহ আগতো জনাব লাগে। ঘৰত যদি এটা মানুহ কাম কৰে তাকো আমি একমাহ আগত ক'ব লাগিব যে তুমি আমাৰ ঘৰত কালিৰ পৰা নাহিবা, একমাহ আগত জনাব লাগিব। কিন্তু আমাৰ তেনেহ'লে সি আৰু এটা ঘৰত কাম বিচাৰি কাম কৰিব, তাৰ ল'ৰা ছোৱালী পালিব, এনেকৈ আমাকো জনাব লাগিছিলে। তেতিয়া আমি ক'ৰবাত বিচাৰি মোৰ ল'ৰা ছোৱালীক খাব দিব লাগিব, মোৰ মা দেউতা আছে ইহঁতক মেডিচিন দিব লাগিব। এতিয়া যদি আমাৰ পটককৈ আমাৰ চাকৰিটো এনেকৈ কাটি দিয়ে আমি ক'ত যাম? আমি ইমান বছৰ আজি চাৰি বছৰ ধৰি পেলাই যে আমি চাকৰি কৰি আছোঁ, আমাৰ নাই কোনো এপইণ্ট লেটাৰ দিছে, নাই আমাৰ চেলাৰী ঠিক আছে, কেতিয়াবা ছয়মাহ মূৰে চেলাৰী দিয়ে, কেতিয়াবা চাৰিমাহ মূৰে চেলাৰী দিয়ে, ক'ভিড নাইণ্টিনৰ সময়ত আমাৰ চেলাৰী নাই। আমি ইমান কষ্টকৈ ডিউটি কৰিছোঁ, ক'ভিড পজিটিভ হৈছোঁ, তথাপি আমি চাকৰি এৰা নাই, মানুহক ফেচিলিটি দি গৈছোঁ, আমাৰ হস্পিটেলক ছাকচেছ দিছোঁ, আমাৰ হস্পিটেলে এৱাৰ্ড পাইছে এন এইচ এৰ পৰা। কিন্তু এতিয়া কি হ'ল? এতিয়া আপোনালোকে আমাৰ কি দুখ, আমাৰ ভুলটো কি, আমাক সেইটোৱে বুজাই দিয়ক, আমাৰ ভুলটো কি হ'ল? আমাৰ অসম চৰকাৰৰ ওচৰত এইটোৱে এটা অনুৰোধ, চি এম ছাৰৰ ডাঙৰীৰ ওচৰত ইমানেই এটা ডাঙৰ আমাৰ অনুৰোধ যে আমাৰ চাকৰি আমাক ঘূৰাই দিয়ক। মানে আয়ুষ্মান আৰু অটল অমৃত দুয়োটা একে মানে ছ'চাইটিয়ে চলাই আছে, আপোনাৰ অটল অমৃত ছ'চাইটিয়ে হয়, আয়ুষ্মানটো হৈছে আপোনাৰ চেণ্ট্ৰেল স্কিম হয় যিটো নৰেন্দ্ৰ মোদী ছাৰে লঞ্চ কৰা হয়, মানে আমাৰ পি এম ছাৰে, আৰু আপোনাৰ যিটো অটল অমৃত হয় এইটো আমাৰ মানে আগৰ যে হেল্থ মিনিষ্টাৰ আছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ। মই তিনি বছৰৰ পৰা কাম কৰি আছোঁ ছাৰ, তো মই তিনি বছৰৰ পৰা কাম কৰি আছোঁ। আগতে মই ফাৰ্ষ্ট এম ডি ইণ্ডিয়াৰ অঞ্চলত কাম কৰিছোঁ, মোৰ জইন হৈছিল 2019 এম ডি ইণ্ডিয়া অঞ্চলত থাকোঁতে ছমাহ পিছতে মানে চাকৰিখন গুচি গ'ল, তেতিয়া এম ডি ইণ্ডিয়াৰ পৰা এটা ৰিলিজ অৰ্ডাৰ ওলাই আহিল, এতিয়া মানে ক'লে যে মানে আমি তোমাক মানে আমি আপোনালোকক ৰিলিজ কৰি দিলোঁ। ৰিলিজ কৰাৰ ঠিক এদিন পিছতে আপোনাৰ ক'ভিডৰ সময়ত 2021 এপ্ৰিল ফাৰ্ষ্ট এপ্ৰিল হয় মানে আমাক এছ এন চিৰ পৰা ফোন কৰিলে যে মই এছ এন চিৰ পৰা কৈ আছোঁ, তোমালোকে ডিউটি কৰিব পাৰিবানে? ছাৰ পাৰিম, কয় ঠিক আছে তোমালোকে ডিউটি কণ্টিনিউ কৰা। তেতিয়া আমি ক'লোঁ যে ছাৰ তেনেহ'লে আমাৰ এপইণ্টমেণ্ট লেটাৰ বা কিবাকিবি, কয় এইবিলাক টেনশ্যন কৰিব নালাগে, তোমালোকে এতিয়া ক'ভিড পেনাডেমিক ছিচুৱেশ্যন হয়, এইখিনি যাব দিয়ক, আমি তোমালোকক মানে চবকে এপইণ্টমেণ্ট লেটাৰ দি দিম। তাৰপিছত 2020 ছেপ্টেম্বৰ মাহত এটা এডভাৰ্টাইজমেণ্ট ওলাই আহিল, এডভাৰ্টাইজমেণ্টত স্পষ্টভাৱে লিখা আছিল মানে এ আৰ এম আৰু পি এম এম, এ আৰ এম হ'ল অটল অমৃতৰ আৰোগ্য মিত্ৰা, আৰু পি এম এম হ'ল ছাৰ প্ৰধানমন্ত্ৰী আৰোগ্য মিত্ৰা মানে আয়ুষ্মান ভাৰতৰ। তাতে 429টা পোষ্ট আছিল, তাত এডভাৰ্টাইজত লিখা আছিল যে অকল হাই ছেকেণ্ডেৰী ছায়েন্স সিহঁতে এপ্লাই কৰিব পাৰিব, তো এপ্লাই কৰিছে, কৰাৰ পিছত মানে সিহঁতৰ শ্বৰ্ট লিষ্ট ওলাই আহিল, আকৌ আমি প্ৰতিবাদ কৰিবলৈ আহিলোঁ, অহাৰ পিছত আমাক ক'লে টেনশ্যন কৰিব নালাগে তোমালোকৰ হৈ যাব। এতিয়া মানে কালি ৰাতিপুৱা মই গম পালোঁ যে মানে লিষ্ট এখন ওলাইছে, লিষ্টত মই বিচাৰিলোঁ মোৰ নাম নাই, মানে এনেকুৱা বহুতৰে আছে নাম নাই, বি এছ চি আৰু নন বি এছ চি সবৰে নাম নাই। এতিয়া ছাৰ আমি কি কৰিম, আমি কি কৰিম, আমাৰ কৰিবলগীয়া একো নাই, ঘৰত সৰু বাচ্চা আছে, ৱাইফ আছে, ফেমিলি আছে, আমি এইটো চাকৰিৰ ওপৰত ভৰসা কৰিহে কেৱল মানে সংসাৰখন চলাই আছিলোঁ। আগত আমাক একো ইনফৰ্মেশ্যন দিয়া নাই যে তোমালোকৰ চাকৰি যাব বা কি, আগৰ পৰাই আমাক মানে এনেকৈ সিহঁতে কৈ আছে যে চাকৰি কণ্টিনিউ হ'ব, টেনশ্যন কৰিব নালাগে। এতিয়া নতুন কৰি 429 মানে 429 এমপ্লয়ী কালি সিহঁতে এপইণ্টমেণ্ট লেটাৰ দিব, সিহঁতক এপইণ্টমেণ্ট লেটাৰ দিব বুলি আমাৰ কোনো আপত্তি নাই, একো আপত্তি নাই, আমাক কণ্টিনিউ কৰিব লাগে। আমি যিমান আগৰ আছোঁ এ আৰ এম পি এম হয়, আমি চৰকাৰক ৰিকুৱেষ্ট কৰি আছোঁ যে ছাৰ মাননীয় মুখ্যমন্ত্ৰী চি এম ছাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, আপুনি নতুন চাকৰি দিছে আমাৰ আপত্তি নাই, কিন্তু আমাকো ৰাখক, কণ্টিনিউ কৰক, নহ'লে আমি কি কৰিম, আমিওতো আপোনাৰ ল'ৰাৰ ছোৱালীৰ নিচিনা মানে আমি যে ইয়াতে আছোঁ, আৰু ছাৰেতো কিমান সৰু সুৰা স্কিম লঞ্চ কৰি আছে, এনেকৈতো আমাকো চলাব পাৰিব, কিয় নোৱাৰিব? ছাৰতো অসমৰ হেৰি হয় মানে চি এম ছাৰ, তো আমাক আমি বিনোদভাৱে অনুৰোধ কৰিছোঁ আমাক আটাইকে ৰাখক, নহ'লে আমি ছাৰ মানে কৰিবলগীয়া একো নাই, মানে আমাক ছুচাইড কৰিবলৈ বাধ্য হ'ম, মই মানে আমি আমাৰ কৰিবলগীয়া একো নাই, আপুনি প্লিজ
মই হাজির করে কইসু আপনাদেরকে আমাক রাখি দিও স্যার প্লিজ পুরা কাম করেছো প্রথম যেতিয়া আয়ুষ্মান ভারত ইনোগেশন হৈছিল তেতিয়া পরে আমি কাম করি আছো সরকারক এটাই অনুরোধ কইম তেওলকে যিখিনি লৈছে তেওলক লক আমি লবলে কোনদিনখানে মানা করা নাই বিএসসি ললে বিএসসি গনি লওঁতে আমি কোনদিনা প্রটেস্ট করা নাছিলু এতিয়া হাই সেকেন্ডারি সায়েন্স লৈছে হাই সেকেন্ডারি সায়েন্স লওঁতে আমি প্রটেস্ট করা নাই তেওলক লক 1 লাখৰ চাকৰি ভিতৰ তেওলক ৰাখক কিন্তু আমাকো লগতে ৰাখক কাৰণ আমি 2018 চনৰ পৰা যেহেতু কাম কৰি আছো আমি কোনো বেলেগ চাকৰি কাৰণে আমি হেৰি কৰা নাই কাৰণ এটো চাকৰি কৰি এখন এখন সংসাৰ চলি আছো আমি যেহেতু গতিকে আমাকো ৰাখক আমাকো নিযুক্তি পত্ৰ দিয়ক আমি কেতিয়া গম পালা চাকৰি কটন কালি গম পাইছো কটন হৈ গৈছে কটন অলৰেডি হৈ গৈছে কালি আমালে মেইল আহিছে মানে মেছেজ হেৰি এখন দিছে নটিছ এখন দিছে তাত লিখা আছে কালিৰ পৰা আমি ডিউটি কৰি আহিছো কালিৰ পৰা আমি জব আহিব নালাগে বুলি মই অটল অমৃত ষ্টাৰ্টিঙৰ পৰা মই 18 চনৰ পৰা 18 এপ্ৰিলত আমাৰ অপেনিং হৈছিল অটল অমৃত তেতিয়াৰ পৰা মই আছো আৰু মই গোৱালপাৰা ডিষ্ট্ৰিক্টৰ প্ৰথম এআৰএম আছিলো আৰু মানে গোৱালপাৰা চিভিল হস্পিটেলৰ যেতিয়া চাকৰি যোৱাৰ কথা কালি গম পাইছে নতুন নিযুক্তিৰ বাবে আপোনালোকৰ চাকৰি কটন হৈছে বুলি ভাবে নতুন নিযুক্তিৰ বাবে হৈছে ভাবো নহয় এইটো হয় সিহঁতক আমাক ওলাই কেনে সিহঁতক সোমাইছে আমাক যদি ওলাবলগীয়া হৈছে তেনেহ'লে আমাক সেইদিনাখন পৰহি যিটো ট্ৰেইনিং দিয়া হৈছে নতুন কোভিড-19 চাইল্ড কেয়াৰ যিটো ট্ৰেইনিং দিয়া হৈছে আমাক ট্ৰেইনিংটো কিয় দিছে যে কোভিড-19 যিবিলাকত মা দেউতা মৰিছে ল'ৰা ছোৱালী 23 বছৰৰ উপনিষদ যিবিলাক আছে সিহঁতক কেনেকৈ এডমিট দিব লাগে সিহঁতক কেনেকৈ গল্ডেন টিকেট প্ৰচেছ কৰিব লাগে আমাক কিয় ট্ৰেইনিং দিলে পৰহি দিনাখন তেতিয়া আমাক ট্ৰেইনিং দিব নালাগিছিলে তেতিয়াই আমাক জনাব পাৰিলে হয় যে তোমালোকক আৰু নাৰাখোঁ এসপ্তাহ পিছত তাৰ আগতো আমাক ট্ৰেইনিং দিছে যেতিয়া আমাৰ HPP 2.0 যেতিয়া মাষ্টাৰটো লঞ্চ হয় পেকেজ মাষ্টাৰ লঞ্চ হৈছে তেতিয়াও আমাক ট্ৰেইনিং দিছে কিয় আমাক ট্ৰেইনিং দিছে ট্ৰেইনিঙৰ সময়ত আমাক ক'ব লাগিছিলে তোমালোকক ট্ৰেইনিং নিদিওঁ তোমালোকে এতিয়া এলিজিবল নহয় আমি নতুনকৈ ল'ৰা ছোৱালী ল'ম আমাক যেতিয়া আজি এসপ্তাহ আগতে আমাক ট্ৰেইনিং দিছে আমাক কিয় ট্ৰেইনিং দিছে তেনেহ'লে ট্ৰেইনিং দি পেলাই আমাক শিকাই থৈছে যে তোমালোকে এনেকৈ এনেকৈ আহিলে পেচেণ্ট আহিলে এডমিট দিবা তাৰ মানে এইটো কি বুজা যায় যে আমাক এসপ্তাহ আগত ট্ৰেইনিং দিছে কালি ৰাতি দুপৰীয়া ডিউটি কৰিছোঁ আবেলি আমাক জনোৱা হৈছে তোমালোকৰ চাকৰি নাই এইটো আমাৰ ভাৰতৰ কোনখন সংবিধানত লিখা আছে যে ৰাতিপুৱা মানুহ চাকৰি কৰি আহিলে আবেলি সিহঁতক ক'ব পাৰে যে সিহঁতৰ চাকৰি নাই আমাক ছাৰৰ চিএম ছাৰ ডাঙৰীয়া ওচৰত এটাই এটা অনুৰোধ আপুনি আমাৰ বিচাৰ কৰক আমাৰ ন্যায় কৰক আমাৰ চাকৰি আমাক উভতাই দিয়ক এইটোৱে আমাৰ এটা হাম্বল ৰিকুৱেষ্ট ছাৰৰ তাত যে আমাৰ চাকৰি আমাক ঘূৰাই দিয়ক